আজি বনাব লৈছোঁ মুগৰ তাৰকা। আহকচোন ৰেচিপিটো চাওঁ। এয়া লৈ লৈছোঁ বিলাহী আৰু পিঁয়াজ, আৰু এয়া লৈ লৈছোঁ শুকান জলকীয়া আৰু তেজপাত, হালধি আৰু জিৰা গুড়া, আৰু এয়া লৈ লৈছোঁ আলু আৰু মুগ। মুগখিনি আমি ৰাতি তিয়াই ৰাখিছিলোঁ, আৰু এইখিনি মুগখিনি দি দিছোঁ কুকাৰত বইল হ'বৰ কাৰণে, আৰু মুগখিনিত পানী দি দিছোঁ আৰু নিমখ অকণমান দি দিছোঁ, আৰু এইখিনি বইল হ'ব দি দিলোঁ। আৰু কেৰাহীটো পাতি লৈ এয়া তেল দিলোঁ, শুকান জলকীয়া দুটা আৰু তেজপাত পিঁয়াজখিনি দিলোঁ, দি ভাজি লৈছোঁ। তাৰপিছত আদা নহৰুখিনিও দি দিছোঁ একেলগে, আৰু হালধি, ৰেড চিলি পাউডাৰ, নিমখ আৰু জিৰা গুড়ি একেলগে দি দিছোঁ, আৰু আলুখিনি দি দিছোঁ, আৰু আলু আৰু আলুখিনি দিও এনেকৈ ভাজি আছোঁ। তাৰপিছত কাটি লোৱা বিলাহীখিনিও দি দিছোঁ, আৰু বিলাহীখিনিও দি এনেকৈ অলপ ভাজি আছোঁ। আৰু এনেকৈ ভাজি হৈ গ'ল অলপ, তাৰপিছত এয়া বইল কৰি লোৱা মুগখিনি দি দিছোঁ, আৰু বইল কৰি লোৱা মুগখিনি দি অলপ এনেকৈ লৰাই দিছোঁ। আৰু এনেকৈ লৰাই দি এয়া উতলি আছে, আৰু এয়া দি দিছোঁ গৰম মছলা। আৰু গৰম মছলাখিনি দি লৰাই দিছোঁ মুগৰ তাৰকাখন। আৰু কেনেকুৱা হৈছে মুগৰ তাৰকাখন কমেণ্টত জনাব, আৰু আপোনালোকেও বনাই খাব। এয়া চাওক মুগৰ তাৰকাখনৰ কালাৰটো ইমান ধুনীয়া হৈছে, খাবলৈও খুব টেষ্টি হৈছে। আপোনালোকেও বনাব আৰু কমেণ্টত জনাব কেনেকুৱা হৈছে। ভাল হৈছে যদি, ভাল লাগিছে যদি লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব ফ'ল' চব কৰি দিব। আৰু সেয়া চাওক ধুনীয়াকৈ উতল আহিছে, এয়া আমাৰ আঞ্জা হৈ গ'ল প্ৰায় ৰেডি। এয়া এনেকৈ চাওক কিমান ধুনীয়া হৈছে কালাৰটো, খাবলৈ খুব টেষ্টি লগা হৈছে দেই। এয়া চাওক বহুত ধুনীয়া হৈছে দেখিবলৈ। আৰু ধুনীয়া ধুনীয়া ৰেচিপি লৈ আহিম। আজিলৈ বাই।